45 দিনৰ ভিতৰত এই কাম আমি আৰম্ভ কৰাৰ আপোনালোকক প্ৰতিশ্ৰুতি দিছো 1 কোটি টকাৰ এটা আৰ্থিক অনুদান মই আপোনালোকৰ বাবে ঘোষণা কৰিছো গাইজ আজি আহিব মামা তো মামা আহাৰ কাৰণে গোটেই আমাৰ পেণ্ডেল ৰেডি পুৰা এয়া ফুল চুল গোটেইবিলাক সজাই সজাই গোটেই টেবুল চেবুলত ফুল চুল দি পেলাই পুৰা ৰেডি এয়া পুৰা ফুল গাঁঠি আছে বঢ়িয়াকৈ একদম ধুনীয়াকৈ সজাই আছে আৰু আৰক্ষী মানুহবিলাকো ধুনীয়াকৈ তাতে ৰখি আছে চাৰে পাঁচটা বিছ হ'ল আৰু মই টিহুৰ ভিডিঅ' একচুৱেলি বনাইছোঁ আৰু আজি এটা বনাম বুলি ভাবিছোঁ আগৰ ভিডিঅ'ত আপোনালোকক কৈছোঁ যে আমাৰ মামা আহিব আজি আমাৰ টিহুৰ ৰাসত বাৰোৱাৰী সত্তৰ সংখ্যক ৰাসত আমাৰ মামা আহিব তো ফাইনেলি তাৰ কাৰণে গোটেইবিলাক মানে আমাৰ গোটেই টিহুবাসী ৰাইজ ইয়াতে বিৰাট ডাঙৰ এটা পৰিৱেশ গোটেই আমাৰ টিহুবাসী ৰাইজ এই দাদা গোটেইবিলাক আৰু আমাৰ মামাক কেনেকৈ যাব কহৈ দি যাব গোটেইখিনি প্ৰথমতে আপোনালোক দেখুৱাই আছোঁ গোটেইবিলাক ইয়াতে ৰৈ আছে মামাক ধুনীয়াকৈ ছোৱালীবিলাক গোটেই ৰেডি ইয়াতে এইফালেদি আহিব মানে কি হৈছে চোৱা আগ চোৱা মানুহখিনি সেইফালেদি যাব গৈ আছে এইটো ছাইডেদি আৰু এইটো ছাইডেদি আমাৰ মামা আহিব এইটো ছাইডেদি এনেকৈ চিধা যাব এইটো পুৰা ক্লিয়াৰ আছে সেই টাইম নাই আৰু গোটেই ছিকিউৰিটি মানে বেছি বেছি ডাঙৰ ডাঙৰকৈ ভিডিঅ' বনাব নোৱাৰি মানে আৰু আজি মানুহখিনি ৰাগ চোৱা মানুহখিনি এইফালেদি গৈ আছে আৰু আমাৰ মামা এইটো ছাইডেদি যাব আহি আছে বুলি গৈছিল পাঠশালা গৈছিল আৰু চিধা পাঠশালাৰ পৰা চিধা টিহু আহি আছে আহি আছে ৰাস্তা পুৰা ক্লিয়াৰ এই গেটত মামাক স্বাগত কৰিব ধুনীয়াকৈ ফুল চুল লৈ গোটেইবিলাক আমাৰ টিহুবাসী ৰাইজ গোটেইবিলাক ইয়াতে উপস্থিত আহি পাইছে আৰু কি হৈছে ইয়াত মানুহ দুনীয়াৰ মানুহ না সেইকাৰণে মানুহখিনিক গোটেইবিলাকক চাইড কৰি আছে আহি পাইছে গাড়ী আহিছে ছিকিউৰিটি আমি আছোঁ নাৰায়ণকলটি আছে লগতে আছে নাৰায়ণকলটি আছে চেক্ৰেটাৰী চেক্ৰেটাৰী এই এক চাৰ্ভিচ মেনৰ চেক্ৰেটাৰী আচ্ছা আচ্ছা নাৰায়ণকলটি বঢ়িয়াখনকে গাড়ী আহিছে একচুৱেলি কি হৈছে মোকো চাইড কৰি দিছে যি ডাঙৰ ছাৰো আহিছে মামাও আহিছে লগতে আছে ওচৰত যাব নিদিয়ে ছিকিউৰিটি দেখিছে মামাই কিবা সুধি আছে মামা গোটেই মানুহখিনি থাকিব বেলেগ মানুহ এলাও নাই আৰু আজি হৈছে কি ইয়াতে গেট বনাই দিয়া গৈছে
ইয়াতে অহা যোৱা কাৰণে এইখন গেট বনাই দিছে আৰু বৰ্তমান সিয়াম থকালৈকে মূৰ্তি চুৰ্তি চোৱাবোৰটো বন্ধ পুৰা মানে সেইফালে গোটেই বন্ধ আছে আৰু এইফালেদি গৈ পেলাই খালি সিয়ামকে চাব লাগিব আৰু গোটেইবিলাক আমাৰ ফুল দিয়া এইবিলাক ঘুমটি গোটেইবিলাক ইয়াতে বহিছে আৰু মই আপোনালোকক আজি অকণমান এই দৰ্শক কেনেকৈ ক'ত জৰি আছে কেনেকৈ চাই আছে মই আপোনালোকক সেইটো দেখাই আছোঁ চব দেখিছে মানুহ আজি দিও ৰাৱণ দহন দহন আনিছে দিও দেখিছে অঁ উঠি উঠি সব উঠি সব উঠি ক'ত ঘৰ সব উঠ সব উঠ মুকুল আমি এনেকৈ একেলগে যি ৰাস চাম মানে এই ভিৰত চাম মানে আমি সেনেকৈ নাচাওঁ গৈ পেলাই আগত গৈ পেলাই আৰু সেইফালে যদি যোৱাটোও বন্ধ আপুনি মূৰ্তি চুৰ্তি চাব নোৱাৰে একো চাব নোৱাৰে মানুহ চাওক আজি আজিহে এনেহে নহৈছে আজি টিহুত ৰাস আজিহে লাগছে আৰু যে আজি গোপালৰ ষ্টুডিঅ'ও বন্ধ আৰু এইটো ভিডিঅ' মই একচুৱেলি কাৰ কাৰণে বনাইছোঁ জানে না এইটো মই বগ ভাইটিৰ কাৰণে বনাইছোঁ বগ ভাইটি চাই ল'বা মানে কি এইটো বেমাৰত আছে না ভিডিঅ'টো চাবা মামা এনেকৈ গেছি এতিয়া ষ্টেজত দে আৰু বিছ চকে বিছ চক আমাৰ মামাই কি ভাষণ দেই মই আগৰ ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যে আমাৰ মষ্ট ইম্পৰ্টেণ্ট কথা হৈছে টিহুৰ মহকুমাটো সেইটোৱে লগা আছিল এতিয়া চাওক কি কয় মামাই এলাউন্স কৰে নে নকৰে কি কৰে গোটেইখিনি আপোনালোক জনাইছোঁ গমেই পাই দেখোন আমাৰ মহকুমা আন্দোলনত হিমাংশু তামুলীজী শ্বহীদ হৈছিল ভাবিছক হিমাংশু শ্বহীদ হৈ গৈছে তথাপিতো মহকুমাৰ কাম বৰ্তমানতে হোৱা নাই কি কয় মামাই কি কয় গোটেইখিনি জনাব এই মামা তাত আৰু মানুহ চাওকে এতিয়া আগক লগিন যাব ক'ত যাব পাৰিলিহে এতিয়া আছে ভিৰ আজিহে ৰাজচহন লাগছে অ বাই দেখোন যাবা দিয়ে দেখিছে না ভিৰ আৰু বিশ্বাস কৰে কাপোৰ চাপোৰ ফৰ্মেল পিন্ধি আছিলোঁ কাপোৰ চাপোৰৰ অৱস্থা নহয় গৈছে বঢ়িয়া বঢ়িয়া পাৰে ৰখবা অলপ পাৰ পাৰোঁ যদি আগক লগিন যাই একবাৰ চাওঁ ৰ'ব যাব পাৰিম না নহয় ৰঞ্জিত দাস ডাঙৰীয়ায়ো কেইবাটাও বিষয় মোৰ সন্মুখলৈ আনিছে গোটেইকেইটা বিষয় আমি পৰৱৰ্তী সময়ত আলাপ আলোচনা কৰি থাকিম কিন্তু অনতিপলমে নেশ্যনেল হাইৱেৰ পৰা টিহুৰ ফিডাৰ ৰোডটো ধুনীয়াকৈ আহল বহলকৈ নিৰ্মাণ কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ আৰু অহা 40-45 দিনৰ ভিতৰত এই কাম আমি আৰম্ভ কৰাৰ আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ টিহুৰ গান্ধী ভৱনো টিহুৰ আমাৰ এক সংস্কৃতিৰ পৰিচয় এই টিহু গান্ধী ভৱনৰ বাবেও 1 কোটি টকাৰ এটা আৰ্থিক অনুদান মই আপোনালোকৰ বাবে ঘোষণা কৰিছোঁ বাকী আমাৰ মন্ত্ৰীসভাৰ এগৰাকী অন্যতম যোগ্য মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াৰ নেতৃত্বত টিহুৰ উন্নয়নৰ দিগন্ত নিশ্চয় আমাৰ সুন্দৰভাৱে আগবাঢ়ি গৈ থাকিব আৰু সময়ে সময়ে আপোনালোকৰ মাজলৈ আহি আপোনালোকৰ সুখ আৰু দুখৰ মাজত ময়ো আপোনালোকৰ লগত থিয় হৈ থাকিম পুনৰ এবাৰ আপোনালোক সকলোকে মোৰ ভক্তি ভৰা প্ৰণাম জনাই আৰু আমাৰ ইয়াত যিসকল যুৱক যুৱতী ছাত্ৰ ছাত্ৰী উপস্থিত আছে সকলোকে মোৰ মৰম আৰু চেনেহ যাচিম মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ বিৰত থকা নহয় দিয়ক ভাই যাওঁ আমি এই যাবা দিয়ক আমাক অলপ চাই দিয়ক অঁ যাওঁ দিয়ক আমি ভাই যি ভিৰ মানুহ চাওক ভাই পিটকা উঠব পিটকা মামা চাব আহিছে নহয় তই হ'ল চালক মামা মামাকো চাইছোঁ মামীকো চাইছোঁ বোলে ব'লক এতিয়া ব'লক নলবাৰী ৰাজা নিছে আমাৰ তই নলবাৰী ৰাজা নিছে এইটো হা কি কোৱা তুমি আমাৰ যদি টিহুৰ লগত ডেইলি এনেহেন মানুহ হলা হৈ কথাই নাছিল মানে ভাবকচোন আজি যিমান মানুহ হৈছে যদি ডেইলি এনেহেন ৰাসত মানুহ হলা হৈ কেনে এটা হলা হৈ টিহুৰ ৰাস আজৰ ৰাস্তা এটাই কিন্তু এটা বন্ধ নহ'ব মানুহ যাওক মানুহ আজি ফালা চিৰা মানুহ মানে কালি যি নলবাৰী যি হেমা মালিনী আহিছিল চেম এনেহেন চিটুৱেশ্যন হৈছে আজি টিহুত এতিয়া ফাইনেলি মামা আমাৰ পৰা যাব ওলাইছে
যোৱা টাইমতে আমাৰ গেটৰ এইখিনিত মানুহ চাওকে মানুহ বাপ ৰে বাপ এক লাখ দুই লাখমান মানুহে আছে কিজানি আজি মানে টিহু ৰাস হৈছে আৰু ফালি গৈছে একদম ফাইনেলি মামা যাব সবকে বাই বাই দি আছে ৰ'ব বাই বাই দি আছে এয়া মামা গ'ল গ'ল মানে সকলোকে বাই বাই দি পেলাই আমাৰ টিহু ৰাসৰ পৰা মামা গ'ল মা গ'ল কিন্তু আজি আছে আমাৰ ভাওনা মামা যোৱাৰ পিছতে আজি সাংস্কৃতিক সন্ধিয়াত আছে আমাৰ ভাওনা তো ভাওনাৰ কাৰণে গোটেইবিলাক মানুহ ইয়াত ধুনীয়াকৈ ৰেডি হৈ আছে ৰ'ব বঢ়িয়াকৈ ৰেডি হৈ বাৰোৱাৰী ৰাস মহোৎসৱৰ সভাপতি আৰু আটাক লগ পাইছোঁ আৰু আমাৰ যি মা যি মুখ্যমন্ত্ৰী আহিলে মামা আহিলে তাৰ ওপৰত কেনেকুৱা কি হয় আমি বৰ উৎফুল্লিত হয় যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই পোন প্ৰথমবাৰৰ বাবে গতিকে 70 সংখ্যক বিহু বাৰোৱাৰী ৰাস মহোৎসৱত আমি এজন মুখ্যমন্ত্ৰী আমন্ত্ৰণ কৰা আমন্ত্ৰণ গ্ৰহণ কৰি হয় তেখেতে আহি আমাক বহুত উৎসাহিত কৰিছে উল্লাসিত কৰিছে হয় আমি তেখেতৰ যিটো আধ্যাত্মিক যিটো ভাষণ এই ভাষণ মানে সঁচাকৈ ভালকৈ বুলি ৰোডটো আমাক ফ'ৰ লাইন কৰি পেলাই মাজেদি ডিভাইডাৰ দি পেলাই সেইটো আমাক সত্যবাৰীলৈকে সংযোগ কৰি দিয়ক ৰাস্তাটো আৰু সেইটো তেখেতে 45 দিনৰ ভিতৰত মানে এই ৰাস্তাটো কমপ্লিট কৰিম বুলি আমাক কথা দি দিছে সেইবাবে আমি এতিয়াও শলাগ লৈছোঁ আৰু এই চাগতে আপোনালোকৰ চেনেলেদি মই সেই মুখ্যমন্ত্ৰীগৰাকীৰ সুস্বাস্থ্য দীৰ্ঘ কামনা কৰিছোঁ আপোনালোকে শুনিলে আমাৰ মামাই যি ক'লে এইখিনি কথাই ক'লে আৰু আজি আমাৰ ভাওনাখিনি একচুৱেলি ষ্টেজত নহয় ভাওনা হ'ব ইয়াতে গোটেই আমি টিহুবাসী ৰাইজ গোটেই মানুহ ইয়াতে ধুনীয়াকৈ আৰু অকণমান আপোনাক ভাওনা অকণমান পিছত ধুনীয়াকৈ দেখুৱাই আছোঁ আপোনালোকক আৰু সুমন আছে ৰাতি কেনেকুৱা পালা যে মই ইমান দিনে আহি আছিলোঁ মই টিহুটো অলপমান ভিডিঅ' বনালোঁ আৰু ইমান ৰাতিলৈ মানে মই নাছিলোঁ দিনত আহিছিলোঁ আজি ফাৰ্ষ্ট টাইম ৰাতি আহিলোঁ কেনেকুৱা লাগিছিল বহুত বেছি ভাল লাগিছে আৰু আজি মানুহৰ ভিডিঅ'টো বহুত আজি একচুৱেলি মামা আছিল না আৰু ভাওনাও আছে ভাওনা কৰাৰ আগত ধুনীয়াকৈ ইয়াতে নাম চাম কিবা কিবি ধুনীয়াকৈ প্ৰসাদ চসাদ ঠগি পাতিছে নেকি না প্ৰথমতে ঠগি হ'ব ধুনীয়াকৈ শৰাই চৰাই দিছে ইয়াতে তাৰপিছতহে ভাওনা ষ্টাৰ্ট হ'ব ফেন আৰু কথাটো কি হৈছে না মামা যি আছিল মামাৰ কাৰণে এইখন হৈছে ষ্টেজ গমে পাইছে মামাই ইয়াতে ধুনীয়াকৈ ভাষণ চাষণ দিছে আৰু যে মামা যদি মোটা লাগে ক'ত যাব মোটা লাগিলে ক'ত যাব কওকচোন তো তাৰ কাৰণে ইয়াতে ধুনীয়াকৈ ইয়াতে এইটো একেদিনাই ৰাতাৰাতিৰ ভিতৰত যি ঘৰ বনাইহে সেনেকৈ বানাই দিছে এইটো বাথৰুম ঘৰ আহি পালোঁ ঘৰত আহি চাহি ধুনীয়াকৈ কাপোৰ চাপোৰ চেঞ্জ কৰিলোঁ মানে যোৱাতে যাতে ফৰ্মেল পিন্ধি গ'লোঁ এতিয়া ঠাণ্ডা লাগিছে ঠাণ্ডা লাগি পেলাই কাপোৰ চাপোৰ চেঞ্জ কৰিব ঘৰক আহিলোঁ কাপোৰ চাপোৰ চেঞ্জ কৰিলোঁ চেঞ্জ কৰি আৰু ভাওনা দেখুৱাব বাকী আছোঁহে দেখোন ধুনীয়াকৈ ভাওনা দেখাম তাৰ আগতে আমাৰ ঘৰৰ ওচৰত এজন জেঠা আছিল জেঠা ঢুকাইছিলে জেঠা আজি বছৰী কি তো তাৰ কাৰণে সিহঁতে পাঠক মাতিছে কি পাঠক কোন পাঠক এবাৰ চাই আহোঁ বোলকচোন মানুহ বিশেষ নাই তথাপিতো ধুনীয়া চলি আছে আহি পেলাই ইয়াতে সিহঁতৰ ধুনীয়াকৈ ড্ৰেছ চেঞ্জ কৰি আছে আৰু ইয়াতে ভাওনা চলি আছে আমাৰ ইয়াতে ইয়াতে ভাওনা চলি আছে আৰু এই অকল চাওঁ দেখিছে মানে কোনোবা কিবা কিবা কৰিছে আৰু মানে অকণমান আপোনাৰ ভিতৰত গৈ পেলাই ভাওনা দেখুৱাই আছোঁ চাওঁ আমাৰ বহুত মানুহ আছে ভাওনা বুলি ইয়াতে ইয়াত বহুত মানুহ আছে দেখিছে মানুহ আৰু ইয়াতে ভাওনা চলি আছে আমাৰ একদম ভাওনা মানে গমে পাই দেখোন এখন নাটক আমাৰ যি নৃত্য নাটিকা টাইপ থাকে তেনেকুৱাহে কিন্তু লোৱাৰ আচামত ফাৰ্ষ্ট টাইম আমাৰ নলবাৰীটো আপোনালোকে চাগে নিশ্চয় দেখিছে যদি মাজুলী চাজুলী যায় গ'লে আপোনালোকে এই ভাওনা আপোনালোকে টিকেট কাটি চাব লাগে ইয়াত অপেন আপোনালোকক দেখুৱাই আছে চাই লওক ধুনীয়াকৈ এয়ে ভাওনা মানুহ পিছে কমানেই দিয়ক মানুহ নহ'ব বুলি ভাবিছিলোঁ কিন্তু মানুহ বহুত হৈছে অঁ অঁ মানুহ বহুত হৈছে আৰু কি বুলি কয় এয়ে আমাৰ ভাওনা আৰু ভাবিছোঁ আৰু ভিডিঅ'টো বেছি লম্বা নকৰোঁ আমাৰ ভাওনা চলি আছে বাইদেউহঁতৰ অকণমান প্ৰব্লেম হয় সেইকাৰণে ভিডিঅ'টো নবনাওঁ এইখিনিয়ে ৰাখিছোঁ আৰু আজি ভিডিঅ'টো পাছ এইখিনিয়ে ৰাখিছোঁ যদি ভাল লাগে লাইক কৰি দিব আৰু চলি আছে বহুত মানুহ ভাই তো বাছ ভিডিঅ'টো ৰাখিছোঁ দিয়ক ইয়াতে আৰু সুমন আছে মোৰ লগত সুমন সুমন আৰু কি বুলি বাছ ভিডিঅ'টো ৰাখিছোঁ যদি ভাল লাগে লাইক কৰি দিব নতুন তেতিয়া ছাবস্ক্রাইব কৰি আৰু অহাকালি আমি গৈ আছোঁ পাঠশালাত পাঠশালা ৰাস